নমস্কাৰ বন্ধুসকল, অসমত খুব ধুনীয়া এটা পৰিস্থিতি, ৰত্নাকৰ চলি আছে। আপোনালোকে সকলোৱে চাইছে যে ৰত্নাকৰ কেনেকুৱা হৈছে, কমেণ্ট বক্সত জনাব। আৰু ৰত্নাকক আপোনালোকে কিমান ষ্টাৰ দিব বিচাৰিছে, যদি পাঁচৰ ভিতৰত আপোনালোকে কিমানটা ষ্টাৰ দিব মোক কমেণ্ট বক্সত জনাই দিব। মইতো পাঁচৰ ভিতৰত পাঁচে দিম, ব্লক বাষ্টাৰ মুভি এখন, কাৰণ কি কাঞ্চনজংঘাক পিচ পেলাই দিছে ৰত্নাকৰ, খুব ধুনীয়া এখন ছবি। সকলোখিনি বাদ দি আৰু আমি মই এতিয়া কথা পাতিম যে ৰত্নাকৰ বক্স অফিচ ৰিপৰ্টৰ কথা পাতিম, যে কিমান ইনকম কৰিছিলে। টোটেল ইনকম কৰিছে 2.76 crore 6 দিনত। চ' এদিনত কেইটকাকৈ ইনকম কৰিছিলে, শুকুৰবাৰৰপৰা বুধবাৰলৈকে মই সকলোখিনি ডিটেইলছত জনাম। চ' আপোনালোকে শুনি থাকক। শুকুৰবাৰে কৰিছিলে 41 lakh rupees আৰু শনিবাৰে কৰিছে 49.5 lakh rupees আৰু দেওবাৰে কৰিছে 55 lakh rupees আৰু সোমবাৰে কৰিছে 43 lakh rupees আৰু মঙলবাৰে কৈছে 45 lakh rupees আৰু বুধবাৰে কৈছে 42 lakh rupees। হয় বন্ধুসকল, মঙলবাৰে কৰিছে 45 lakh rupees আৰু বুধবাৰে কৰিছে 42 lakh rupees। হ'লেও ছবিখন খুব ধুনীয়া, সেইকাৰণে ইমানখিনি উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু আপোনালোকে ভাবি আছিলে যে জুবিন দাই সেইটো কিবা হেৰিক লৈ একো কোৱা নাই। হয় বন্ধুসকল, জুবিন দাই ৰত্নাকক শুভেচ্ছা জনাইছিলে। ৰত্নাকক খুব ধুনীয়া ছবি, যতীন দাৰ লগত একেলগত দুয়ো ছবি চালেগৈ। চ' ছবিখন চাই কি কি ক'লে, মোৰ ডিছক্ৰিপশ্যনত লিংক আছে ভিডিঅ'টোৰ, তাত গৈ আপোনালোকে শুনি ল'ব পাৰিব। আৰু এটা কথা বন্ধুসকল, মই আগৰ ভিডিঅ'ত কৈছিলোঁ যে ৰত্নাকৰ খুব ধুনীয়া এখন হিট ছবি, মোক কমেণ্ট বক্সত কেইজনমানে জনাইছিলে যে তই এটা পাগল, কোনো ৰত্নাকৰ হিট ছবি নহয়, ৰত্নাকৰ কপি কৰা ছবি হয়। তো আপোনালোকে মোক কমেণ্ট বক্সত জনাওক, ৰত্নাকৰ কি সঁচাকৈ কপি কৰা মুভি হয় নেকি, আপোনালোকে মোক কমেণ্ট বক্সত জনাওকচোন। যোনে জনাইছে মই তেওঁলোকক ৰিপ্লাই দিব পাৰিম যে এইটো কথাটোতি ভুল বুলি কৈছে মই, কাৰণ মই নিজেই ছবিখন চাইছোঁ, হ'লেও মই একো ধৰণৰ হিন্দী মুভিৰ লগত মিলোৱা দেখা নাই। খুব ধুনীয়া ছবি। চ' আপোনালোকে যদি চোৱা নাই ছবিখন, চাবগৈ, ভাল কথা। এসপ্তাহ আছিলে, দুসপ্তাহ লগাই দিছে ছবিখন। মই পুনৰ এবাৰ কৈছোঁ, 6 দিনত কালেকশ্যন কৰিছে 2.76 crore rupees। চ' আপোনালোকে জানিলে কেইটকা ইনকম কৰিলে ছবিখনে, বাকীটো মই জনাই থাকিম। চ' এনেকুৱা টাইপৰ ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো টিপিবলৈ নাপাহৰিব। আজিলৈ ইমান, আৰু নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। বাই বাই, টাটা, জয় হিন্দ।